ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল জিন্তু বেজবৰাজ ব্লগ। আজি মই আছোঁ উকিয়ামত আৰু উকিয়ামৰ এখন দলঙত আছোঁ। চাওক মোৰ পিছফালে এইটো নদীটো আৰু এইখন পাহাৰখন। চাওক ফ্ৰেণ্ডছ উকিয়াম পিছফালৰ পৰা আহিলোঁ। মনটো বহুত বেছি ভাল লাগিছে, ইমান বছৰৰ পৰা আহিম বুলি আহিব পৰা নাছিলোঁ, আজি আহিলোঁ। আই এম চ' হেপ্পী। দলংখনৰে আহি আছোঁ। চাওক মোৰ পিছফালে এয়া আৰু এয়া দলঙৰ মাজত আহি আছোঁ। চাই থাকক, আজি এটা নতুন ভিডিঅ' আপোনালোকৰ বাবে। এয়া চাওক মোৰ পিছফালে দলংখন, মই আহি আছোঁ আৰু এয়া দলংখনৰ সম্পূৰ্ণ মাজত আছোঁ মই। দেখিছেই নহয় আপোনালোকে, চাওক এখন গুণাৰে বনোৱা দলং, খুব বেছি ধুনীয়া হয় আৰু চাব লগা হয় দেই। এইখন পিছফালে চাওক, এয়া নদী আৰু ইয়াৰ মাজতে আছোঁ ফ্ৰেণ্ডছ। সঁচাকৈ ধামাকা ভিডিঅ'টো। আপোনালোকে যদি এতিয়ালৈকে লাইক কৰা নাই মোৰ ভিডিঅ'বিলাক কৰিব, আৰু এইটো ভিডিঅ'টো একদম বহুত বেছি শ্বেয়াৰ কৰিব আৰু বহুত বেছি হয়। জেগাটো ধুনীয়া চাওক। আৰু আপোনালোকৰ বাবে ইমান ৰাতিপুৱাই আহিছোঁ, এতিয়া প্ৰায় 7:35 হৈছে, মই আহি পাইছোঁৱেই আপোনালোকৰ বাবে। ভিডিঅ' বনোৱাৰ যিটো উৎসাহ, আপোনালোকে যিটো মৰম দিছে ভিডিঅ'কেইটাত, যোৱা ভিডিঅ'কেইটাত, সেইকাৰণে বহুত উৎসাহ পাইছোঁ। আৰু আপোনালোকে এনেকৈ উৎসাহ দি থাকিব আৰু তেতিয়াহ'লে আৰু নতুন নতুন যিবিলাক প্লেচ আছে সেইবিলাক এক্সপ্ল'ৰ কৰিম আৰু আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ' বনাই যাম। আৰু চাওক এয়া মই ইয়াতে উঠি ভয় লাগে, তথাপিও আপোনালোকৰ বাবে ভিডিঅ' বনাইছোঁ। ভয়টো কৰিব নোৱাৰি আৰু, ভিডিঅ' বনাবই লাগিব, আপোনালোকে চাব বিচাৰে, সেইকাৰণে ভিডিঅ'টো বনাইছোঁ। আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব দিয়ে এইটো ভিডিঅ', তেতিয়াহ'লে মোৰ বহুত বেছি ভাল লাগিব। আৰু এয়া মই আহিলোঁ, চাওক মোৰ পিছফালে এই দলংখন বহুত বেছি ধুনীয়া হয় আৰু বহুত মানে চাব লগা হয় দলংখন, একদম সম্পূৰ্ণ গুণাৰে বনোৱা দলংখন। এয়া আহি পালোঁ, আহি পালোঁ মানে আৰু অলপ বাকী আছে দলংখন। চাওক ইয়াৰ পিছফালেও আছে দলংখন, এয়া আৰু ইফালে এয়া নদী। চাওক পৰিৱেশ চাওক কিমান বেছি ধুনীয়া হয় পৰিৱেশটো। ইয়াৰ নদী আছে, পাহাৰৰ পৰা নামি আহিছে, সঁচাকৈ বেলেগ আল্টিমেট পৰিৱেশ। মানে আপোনালোকে যদি সকলোৱে আহিছে আৰু, যদি কিছুমান অহা নাই তেতিয়াহ'লে আহিব পাৰে, উকিয়াম আহিব পাৰে। এইটো শ্ৰীনদী আৰু নদী আছে, দুটা নদী আছে বোলে, আৰু একলপ লাগিছে, সেইখিনি আপোনালোকক দেখাম, আপোনালোকে ভিডিঅ'টো চাই থাকক। নদীৰ একে তলত আহি গ'লোঁ, মানে নদীৰ কিনাৰত। এয়া চাওক নদীৰ সোঁত, চাওক বৰষুণ দিছিলে পাহাৰৰ ওপৰত বোলে, সেইকাৰণে পানীটো বহুত বেছি সোঁত লৈছে। আৰু সেইকাৰণে মই বোলে মই নদীটো আপোনালোকক তলৰ পৰা দেখাই দিম। আৰু চাই থাকক মই আহি আছোঁ, চাই তাৰ পিছত আৰু এটা নদী আহি লগ লাগিছে, সেইটো দেখাম আপোনালোকক, চাই থাকক ফ্ৰেণ্ডছ। আৰু এটা নদী লগ লাগিছে আহি পেলাই, সেইটো চাব গৈ আছোঁ মই ভিডিঅ'ত। একচুৱেলি সেউজীয়া দেখাৰ, মই নিজেও সেউজীয়া ভাল পাওঁ, মানে গ্ৰীণ য'ত নেচাৰেল চিনাৰি থাকে সেইবিলাকটো মই খুব বেছি ভাল পাওঁ, সেইকাৰণে আৰু আপোনালোককো দেখাওঁ। আৰু আপোনালোকক চাই ভাল পায়, মৰম দিয়ে, তাৰ বাবে সকলোকে নতুন নতুন ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ। আজিও আহিছোঁ সেইকাৰণে, বহুত ৰাতিপুৱাই আহিছোঁ, ৰাতিপুৱা ৰুমৰ পৰা ওলাইছোঁ, ওলাই এতিয়া এইখিনি 7:35 হ'ল আহি পাওঁতে পাওঁতে। আৰু হেল্ল' ফ্ৰেণ্ডছ, এইখিনি পালোঁ আহি খোজকাঢ়ি ইফালেৰে আহি আহি। এয়া চাওক, এয়া চাওক এইটো বাইদেউ, মাছ পাইছেনে নাই বাইদেউ? পৰিৱেশটো খুব ধুনীয়া তাত বাহিৰে, আৰু মানুহবিলাকো মানে বহুত ভাল কথা এটা সুধিলে, খুব ধুনীয়াকৈ বুজাই দিয়ে, তাৰ বাবে ভাল লাগিছে। বহুত বেছি ভাল লাগিছে আহি, আৰু বহুত এটা ড্ৰিম আছিলে ইয়াতে আহি এটা ভিডিঅ' বনোৱাৰ, আজি সেই ড্ৰিমটো ছাকচেছফুল হ'ল, সেইকাৰণে থেংকছ টু অল। আৰু এনেকৈ ছাপৰ্ট কৰি যাব সদায়, আৰু মোক আৰু নতুন নতুন ভিডিঅ' বনোৱাত উৎসাহ জগোৱা বুলি বহুত আশা থাকিল, আৰু আপোনালোকে মৰম দিছে, তাৰ বাবে থেংক ইউ ছ' মাছ। আৰু ওৱান্স এগেইন আপোনালোকৰ বাবে থেংকছ এ লট এণ্ড লাভ ইউ।
এতিয়া মই শ্রী নদীত আছো শ্রী নদীর পানীত নামি আছো এয়া চাওক মোৰ পিছফালে চাওক ক'ত শ্রী নদীর এয়া মানুহবিলাক মাছ মাৰি আছে চাওক ক'ত চাওক কি মানুহ এয়া মোৰ পানীত নামি আছো চাওক পানীটো বহুত ঠাণ্ডা ইয়াৰে বহুত ভাল লাগিছে ইয়াৰে পানীত মানে তলত আহিম আহিম বুলি এতিয়া গুচি গ'লোঁ এবাৰ আকৌ এবাৰ আহিলোঁ তলত আহিম বুলি এবাৰ তলত গুচি আহিলোঁ ভাল লাগিছে চাওক কিন্তু আজি ওপৰত বৰষুণ দিছে কাৰণে বহুত ফুট আছে পানী বহুত ঠাণ্ডা পানী আৰু ভিডিঅ'টো চাব আকলৈকে গোটেই ভিডিঅ'টোৱে চাব গোটেই ভিডিঅ'টোৱে আছে সম্পূৰ্ণ শেষ কৰি চাব চালে ভাল লাগিব আৰু ময়ো কষ্ট কৰিছোঁ আপোনালোকৰ কাৰণে এইটো মথা নদীটো এইটো আহি শ্রী নদীত লগ লাগিছে চাওক ঢৌ চাওক এইটো চাওক আহি আহি পালোহি মথাৰ যোনটো নদী বুলি কৈছিলোঁ যোনটো শ্রী নদীত পৰিছে এইটো নদী চাওক এইটো নদী আহি ইয়াতে পৰিছে আৰু ইয়াৰ পৰা শ্রী নদীত পৰিছে এইটো মথাৰ নদীটো চাওক এইটো দেখিছে নহয় এইটো বেকাকৈ ঘূৰি আহিছে এইটো আহি শ্রী নদীত পৰিছে আৰু ভিডিঅ' কমপ্লিট হ'ল আপোনালোকে চাবলৈ পাব সঁচাকৈ আজি ফ্ৰেণ্ডছ বহুত মই হেপ্পী আৰু সঁচাকৈ বহুত মানে ভিডিঅ'ৰ পৰা কৈছোঁ বহুত বেছি ভাল লাগিছে বহুত দিনৰ পৰা আহিম আহিম বুলি হয় আৰু পিকনিক চিকনিক কিবা কিবি হয় টাইমো নিমিলে কিবা নিমিলে কিন্তু তথাপি আজি অকলে ৰাতিপুৱা গুচি আহিলোঁ ৰাতিপুৱা আজি 5:05 উঠিছোঁ 5:05 উঠি আৰু আহিলোঁ আহি আহি এইখিনি পাওঁতে পাওঁতে প্ৰায় 7:35 হৈ গ'ল হ'লেও মানে অলপ কষ্টখিনি কৰিছোঁ যদিও আহি পালোঁ সেইকাৰণে মনটো বহুত বেছি হেপ্পী হৈছোঁ আৰু আপোনালোকেও ভিডিঅ'টো যদি ভালকৈ মৰম দিয়ে শ্বেয়াৰ কৰে বহুত বেছি ভাল লাগিব নহ'লে বহুত কষ্ট হৈছে আজি ইমান ৰাতিপুৱা উঠিছোঁ তাত ৰাতিপুৱা উঠাটো বাৰু ডাঙৰ মাতাৰ নকৰে বাৰু কিন্তু যিটো মানে গাড়ী এটা গাড়ীৰ প্ৰব্লেম তথাপিও যেনে যেনি তেনি কিবা কৰি আহিছোঁ আৰু সেইকাৰণে আপোনালোকে যদি মৰম দিয়ে বহুত বেছি মানে মই উৎসাহ পাম আৰু বহুত বেছি মনটো ভাল লাগিব মোক বহুত লাগ নালাগে এইটো ভিডিঅ'ত আজি যোনটো মই ভিডিঅ' কৰিছোঁ ইয়াতে মোক প্ৰায় 200 বা 300 লাইক হ'লে হ'ব বেছি নালাগে বাৰু মই বেছি এক্সপেক্ট কৰাও নাই কিন্তু আপোনালোকে 200 বা 300 লাইক দিব বুলি মোৰ বহুত বিশ্বাসী আৰু সেইকাৰণে মই কষ্টখিনিও কৰিছোঁ আপোনালোকৰ বাবে আৰু আপোনালোকে মোক মৰম দিলে আৰু সদায় যদি এনেকৈ উৎসাহ দি থাকে মই আগবাঢ়ি যাব সুবিধা হ'ব আৰু নতুন নতুন প্লেচ এক্সপ্ল'ৰ কৰিম আৰু মোৰ ভিডিঅ'ত আপোনালোকে এটা কথা মই আপোনালোকক কনফাৰ্ম কৰি দিওঁ আপোনালোকে মোৰ ভিডিঅ'ত গ্ৰীণ চিনাৰীত বাৰে বেলেগ মই কংক্ৰিট বা কিবা কিবি ভিডিঅ' নিদিওঁ আপোনালোকে প্ৰায়ভাগে গ্ৰীণ চিনাৰী ভাল পায় সেইকাৰণে গ্ৰীণ চিনাৰী বা গ্ৰীণ য'ত পৰিৱেশ আছে মই তাতে যাওঁ ভাল লাগে থেংক ইউ ছ' মাছ বন্ধু বান্ধৱীসকল আপোনালোকে মোৰ ভিডিঅ'টো অকণমানো স্কিপ নকৰাকৈ শেষলৈকে চোৱাৰ বাবে আৰু যদি আপোনালোকে এতিয়া মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব ওৱান্স এগেইন থেংক ইউ ছ' মাছ লাভ ইউ লাভ ইউ লাভ ইউ অল